আনহাতে ভয়াবহ ৰূপত প্ৰদূষিত হৈছে গুৱাহাটীৰ বায়ুমণ্ডল। ধূলিৰ আচ্ছাদনে ঢাকিছে সমগ্র মহানগৰ। দিল্লীৰ দৰে পৰিস্থিতিৰ উদ্ভৱ হৈছে গুৱাহাটীত। ঘৰৰ বাহিৰলৈ ওলাব নোৱাৰা পৰিস্থিতি সমগ্র মহানগৰত। বিপজ্জনকভাৱে বাঢ়িছে এয়াৰ কোৱালিটি ইনডেক্সো। শীঘ্ৰে বৰষুণ নহলে পৰিস্থিতি হ'ব অধিকৈ ভয়াবহ। বিভিন্ন ৰোগত আক্ৰান্তৰ আশংকা মহানগৰবাসী। বায়ু প্ৰদূষণ, বিভিন্ন স্থানত চলা নিৰ্মাণ কাৰ্য, পথৰ মেৰামতি আদিয়ে সৃষ্টি কৰিছে তীব্ৰ বিপদৰ। মাস্ক নিপিন্ধাকৈ ঘৰৰ বাহিৰ ওলোৱাটো হৈ পৰিছে এই মুহূৰ্তত দুঃসাধ্য। এনে পৰিস্থিতিত চৰকাৰে তাৎক্ষণিক ব্যৱস্থা লোৱাটো জৰুৰী হৈ পৰিছে। সাময়িকভাৱে সকলো নিৰ্মাণ কাৰ্য বন্ধৰ নিৰ্দেশ দিবলৈ চৰকাৰক দাবী জনাইছে একাংশ ব্যক্তিয়ে। গুৱাহাটী মহানগৰত এয়াৰ কোৱালিটি ইনডেক্স অতিক্ৰম কৰিছে 300ৰ সীমা। সাধাৰণ অৱস্থাত এয়াৰ কোৱালিটি ইনডেক্স থাকিব লাগে 50, কিন্তু এই পৰিসীমা অতিক্ৰম কৰিছে এয়াৰ কোৱালিটি ইনডেক্সে। এতিয়া এজাক বৰষুণৰ অভাৱত মহানগৰবাসী পৰিছে চৰম বিপদত। অৱশ্যে বৰষুণ নোহোৱাৰ উপৰিও আন কেতবোৰ সমস্যাই ভাৰাক্ৰান্ত কৰি তুলিছে সমগ্ৰ মহানগৰবাসী। চৰকাৰী অথবা বেচৰকাৰী বিল্ডিং নিৰ্মাণত কৰ্পৰেটসকলে লোৱা নাই ডাষ্ট প্ৰটেকশ্যন ব্যৱস্থা। নিৰ্মাণ পথ উৰণে সেতুও সৃষ্টি কৰিছে প্ৰবল ধূলিময় পৰিৱেশ। এই ক্ষেত্ৰত প্ৰশাসনে ব্যৱস্থা গ্ৰহণ নকৰিলে মহানগৰীত সৃষ্টি হ'ব পাৰে আন কিছু কঠিন পৰিস্থিতি। বিভিন্ন নিৰ্মাণ কাৰ্যৰ ক্ষেত্ৰতো প্ৰশাসনে লোৱা উচিত যাৱতীয় গুৰুত্বপূৰ্ণ ব্যৱস্থা।